আগতে মই অখিলৰঞ্জন কলিতা, মই বৰ্তমান দুনি চেছ ক্লাবৰ সভাপতি আৰু আমি দৰং জিলা দবা সন্থা 1994 চনত দুনিতে প্ৰথম প্ৰতিষ্ঠা কৰিছিলোঁ আৰু দৰং জিলা দবা সন্থাৰ মই প্ৰতিষ্ঠাপক সম্পাদক আৰু ধৰ্মেন্দ্ৰ কুমাৰ শইকীয়া আছিলে সহকাৰী সম্পাদক। আমাৰ প্ৰচেষ্টাতে দুনি দৰং জিলা দবা সন্থাৰ গঠন হৈছিলে আৰু দৰং জিলা দবা সন্থাৰ বৰ্তমান 30 বছৰ অতিক্ৰম কৰিলে। আমি 1994 চনৰ অক্টোবৰ মাহত প্ৰথম ইয়াত দুনিতেই দৰং জিলা বাছনি পৰ্যায় এখন আয়োজন কৰিছিলোঁ। কিন্তু সেই সময়ত আমাৰ ইয়াত দবা খেলুৱৈ যিমানখিনি আছিল, বৰ্তমান সময়ত দেখিছোঁ যে আমাৰ ইয়াত দবা খেলৰ প্ৰসাৰটো খুব কমি গৈছে আমাৰ। আৰু সেই উদ্দেশ্য আগত ৰাখি আমি দবা খেলৰ প্ৰতি আকৰ্ষিত কৰিবলৈ আমি এই খেলখনৰ আয়োজন কৰিছোঁ। ইতিমধ্যে চৰকাৰেও এইবাৰ খেল মহাৰণতো চেছ খেলটো অন্তৰ্ভুক্ত কৰিছে, যিহেতু ভৱিষ্যতলৈ স্কুলত এইটো অন্তৰ্ভুক্ত হোৱাৰ কথা আছে। এইটো কি ছাবজেক্ট কয়, এইটো আপোনাৰ কম্পালচৰি ছাবজেক্ট হিচাপে এইটো অন্তৰ্ভুক্ত হোৱাৰ কথা আছে। সেই উপলক্ষে হয়তো চৰকাৰে এইবাৰ খেল মহাৰণত দবা খেল অন্তৰ্ভুক্ত কৰিছে আৰু আমি আশা ৰাখিছোঁ আমাৰ এই পশ্চিম অঞ্চলত, দৰং জিলাৰ এই পশ্চিম অঞ্চলত আমাৰ উঠি অহা চামে চেছ খেলৰ প্ৰতি আকৰ্ষিত হওক। সেই উদ্দেশ্য আগত ৰাখি আমি 30,000 প্ৰাইজ মানি সম্বলিত এখন ৰেপিড দবাৰ আয়োজন কৰিছোঁ আৰু দুদিনীয়াকৈ আয়োজন কৰিছিলোঁ। এই 26 তাৰিখে আমাৰ উদ্বোধনী অনুষ্ঠান হৈ গৈছে। উদ্বোধনী অনুষ্ঠানত আমাৰ মুখ্য অতিথি হিচাপে উপস্থিত আছিলে চিপাজাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক মাননীয় বীৰেন্দ্ৰ কুমাৰ শইকীয়াদেৱ। আৰু তেখেত আমাৰ এজন সুদক্ষ দবা খেলুৱৈৰ লগতে তেখেত আমি 1994 চনত দৰং জিলা দবা সন্থাৰ তেওঁ উপসভাপতি আছিলে আৰু আমাৰ খেলখন কালি উদ্বোধন কৰিছে বৰ্তমান তেজপুৰ কেন্দ্ৰীয় বিদ্যালয়ৰ গণিত বিভাগৰ অধ্যাপক বিপুল কুমাৰ শৰ্মাদেৱে। তেওঁ এজন প্ৰাক্তন আমাৰ দৰং জিলাৰ সুদক্ষ খেলুৱৈ, তেখেতে উদ্বোধন কৰিছে খেলখন। আৰু আমাৰ ইয়াত 41গৰাকী প্ৰতিযোগীয়ে বিভিন্ন প্ৰান্তৰ পৰা আহি আমাৰ সৌভাগ্য অৰুণাচলৰ পৰাও আহি আমাৰ ইয়াত প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। গুৱাহাটী, মঙলদৈ এনেকুৱা বিভিন্ন প্ৰান্তৰ খেলুৱৈসকল আহিছে। আমি খুবেই আনন্দিত হৈছোঁ উদ্বোধক মানে উদযাপন সমিতিৰ কৰ্মকৰ্তা হিচাপে। আৰু আমি আশা ৰাখিছোঁ আজি আমাৰ খেলখনৰ সামৰণি পৰিব। আমাৰ সামৰণি অনুষ্ঠানত সদ অসম দবা সন্থাৰ সভাপতি মাননীয় শ্ৰী কন্দৰ্প কলিতাদেৱ উপস্থিত থাকিব। তেখেতে আমাক কথা দিছে, তেখেত থাকিব। আৰু ইয়াত আমাৰ প্ৰাক্তন অসম চেম্পিয়ন, প্ৰাক্তন নৰ্থ ইষ্ট চেম্পিয়ন মাধৱ কুমাৰ শৰ্মাদেৱেও ভাগ লৈছে। তেখেত বৰ্তমান অসম দবা সন্থাৰ কোষাধ্যক্ষ, লগতে দৰং জিলা দবা সন্থাৰ সম্পাদক। তেখেতে আৰু আমাৰ দৰং জিলা দবা সন্থাৰ উপসভাপতি প্ৰমুখ্যে ডিম্বেশ্বৰ শৰ্মা আৰু তেওঁ দৰং জিলা দবাৰ হায়েষ্ট ৰেটেড প্লেয়াৰ, তেওঁও অংশগ্ৰহণ কৰিছে। আমাৰ দৰং জিলাৰ দবাৰ প্ৰাক্তন চেম্পিয়ন মুকুল কলিতাদেৱেও অংশগ্ৰহণ কৰিছে। আমি লগতে ময়ো দুবাৰৰ দৰং জিলাৰ চেম্পিয়ন আছিলোঁ, ধৰ্মেন্দ্ৰ কুমাৰ শইকীয়া চেম্পিয়ন আছিল। এতিয়া আমি দবা খেলৰ লগত অলপ পিছ পৰিছোঁ এতিয়া আমাৰ সময়ত, কিন্তু আমি উঠি অহা চামক যাতে দবা খেলৰ প্ৰতি আকৰ্ষণ কৰিব পাৰোঁ তাৰ উদ্দেশ্য ৰাখি এই খেলখন অনুষ্ঠিত কৰিছোঁ। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ এই খেলখনত প্ৰথম পুৰস্কাৰ হিচাপে আমি আমাৰ অপেন কেটেগৰীত 6টা প্ৰাইজ ৰাখিছোঁ। তাৰে প্ৰথম 7,000, দ্বিতীয় 5,000, তৃতীয় 4,000, চতুৰ্থ 3,000, পঞ্চম 2,000 আৰু ষষ্ঠ প্ৰাইজ 1,000। আৰু আমি আণ্ডাৰ 7, আণ্ডাৰ 9, আণ্ডাৰ 11 আৰু আণ্ডাৰ 13ত স্পেচিয়েল কেটেগৰী প্ৰাইজ ৰাখিছোঁ। তাতে গাৰ্লছ আৰু বয়জৰ প্ৰত্যেককে 1,000কৈ দিয়া হ'ব, মুঠ প্ৰাইজ মানি 30,000। আৰু আমাৰ মূল উদ্দেশ্য খেলখনৰ প্ৰসাৰ হওক, দবা খেলৰ প্ৰসাৰ হওক, সকলো নতুন চামৰ মাজত দবা খেলে জনপ্ৰিয়তা লাভ কৰক, এই উদ্দেশ্য আগত ৰাখি আমি খেলখন অনুষ্ঠিত কৰিছোঁ। ধন্যবাদ।